পালি হিসাবে নাগাৰা নামৰ যিখিনি বস্তু আছে সেইখিনি আয়ত্ত কৰি লয়, আয়ত্ত কৰি পাঠক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰে। আপুনি প্ৰথমতে পালি আছিল নে একেবাৰে পাঠক? সকলকে নমস্কাৰ জনাই আজিৰ এই অনুষ্ঠানটো আগবঢ়াইছোঁ। আৰু আজিৰ মোৰ এই অনুষ্ঠানটোত এগৰাকী নাগাৰা নামৰ মহিলা পাঠকক আপোনালোকৰ সৈতে চিনাকি কৰি দিম। আৰু প্ৰথমতে বাইদেউক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু বাইদেউ কেনেকুৱা লাগিছে আজি মোৰ চেনেললৈ আহি? ভালেই লাগিছে। তাৰে আগত তোমাক মই মোৰ ফালৰ পৰা এটা সৰু উপহাৰ দিলোঁ। বাইদেউক খুবেই ধন্যবাদ জনালোঁ আৰু এইখিনি মৰম আৰু দিয়াৰ বাবে। আৰু বাইদেউৰ পৰিচয়টো জানিব বিচাৰিছোঁ। বাইদেউ আপোনাৰ পৰিচয়টো দি দিয়কচোন। নমস্কাৰ, মোৰ নাম শ্ৰী স্মিতা ৰাজবংশী, গাঁও বৰ্ণৰিজাৰ ডাকঘৰ আন্ধেৰীঘাট, জিলা ওদালগুৰি, থানা খৈৰাবাৰী। আমাৰ দলটিৰ নাম হৈছে কৃষ্ণলীলা নাগাৰা নামতী দল বৰ্ণৰিজাৰ। এইখিনিয়ে মোৰ। আৰু আজি বাইদেউ নাগাৰা নামৰ সৈতে জড়িত নাগাৰা নাম বিভিন্ন ধৰ্মীয় অনুষ্ঠানত ইতিমধ্যে পৰিৱেশন কৰি আহিছে। আৰু গতিকে বাইদেউৰ এই নাগাৰা নাম জগতখনৰ সৈতে জড়িত সেই বিষয়ে, লগতে বাইদেউৰ যি ঘৰুৱা পৰিৱেশ, সেই বিষয়ে আজি বাইদেউৰ পৰা থুলমূলকৈ জানিবলৈ চেষ্টা কৰিম। আৰু বাইদেউ প্ৰথমতে আপোনাক সুধিব বিচাৰিছোঁ যে এই নাগাৰা নাম জগতখনলৈ আপোনাৰ আগমনটো কেনেকৈ হ'ল? প্ৰথমতে নাগাৰা নাম যেতিয়াৰ পৰা জনা হৈছোঁ তেতিয়াৰ পৰা নাগাৰা নামটো প্ৰিয় বাৰু মোৰ। কিন্তু বিয়াৰ আগত মই নাগাৰা নামৰ লগত জড়িত নহ'লোঁ। অৱশ্যে সৰুতে বিয়া হ'ল, সেইকাৰণে বিয়াৰ পিছৰ পৰা নাগাৰা নামৰ লগত জড়িত হ'লোঁ। প্ৰথম অৱস্থাত এই ক্ষেত্ৰত মই মোৰ স্বামীক ধন্যবাদ জনাব লাগিব, কাৰণ তেখেতৰ আগ্ৰহ উৎসাহৰ কাৰণে আজি মোক সমাজখনে নাগাৰা নামৰ পাঠক হিচাপে চিনি পায়। সেইটোৱে আৰু, আমাৰ নাগাৰা নামটো আৰম্ভ হোৱা আজি ছবছৰ সম্পূৰ্ণ হ'ল, 7 বছৰতে ভৰি দিলে। গতিকে চলি আছোঁ তেতিয়াৰ পৰা, আৰম্ভণিৰ পৰা ভাল, এতিয়াও বাৰু চলিয়ে আছোঁ তেনেকৈ আৰু। এতিয়া তেনেকৈ নাগাৰা নাম বিভিন্ন ধৰ্মীয় অনুষ্ঠান পৰিৱেশন কৰি আহি আছে, কৰি আছোঁ। আৰু বহুত এনেকুৱা পাঠক আছে বা মহিলা পাঠক আছে, প্ৰথমতে পালি থাকে, পালি হিচাপে নাগাৰা নামৰ যিখিনি বস্তু আছে সেইখিনি আয়ত্ত কৰি লয়, আয়ত্ত কৰি পাঠক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰে। আপুনি প্ৰথমতে পালি আছিল নে একেবাৰে পাঠক হিচাপে? মই একেবাৰে পালি নাছিলোঁ, কিন্তু মই নাগাৰা নাম প্ৰিয় এজন শিল্পী নহয়, জাষ্ট দৰ্শক আছিলোঁ আৰু। নাগাৰা নামটো ভাল পাওঁ, কিন্তু আমাৰ কাষতে এটা দল আছিল বাৰু আগতে, থাকিলে মই তাৰমানে পালি হৈ যাব বিচাৰিছিলোঁ, কিন্তু মোৰ এখেতে তাৰমানে যাব নিদিলে। পিছত তেওঁ আকৌ নাগাৰা নামৰ লগত জড়িত আছিল, থাকি পেলাই তেওঁ ক'লে যে আজিকালি যিহেতু মহিলা নাগাৰা নামৰ বেছি প্ৰাধান্য, গতিকে এটা দল খুলি দিওঁ, যদি তোমাৰ পালি হৈ যাব মন আছে, তুমি পালি হোৱাতকৈ পাঠক হোৱা যদি তোমাৰ মন আছে। সেইযে ময়ো মনটো মেলিলোঁ, তেনেকৈ আৰম্ভ হ'ল আৰু নামৰ দলটো আমাৰ। মানে আগতে একো নাছিল, নাই, হয়, প্ৰথম আৰম্ভণিৰ পৰা এখেতে তাল বজোৱা শিকালা, তাৰপিছত দিহা দিয়া শিকালা, নাম শিকালা, তেনেকৈ আৰম্ভণিখিনি এওঁৰ পৰা শিকি ল'লোঁ। তাৰপিছত যেতিয়া আমি দলটো অলপ তাৰমানে বাহিৰত যাব পৰা হ'লোঁ আৰু, তেতিয়া এইফালে গুৰেশ্বৰৰ পৰা অলপ যাব লাগে, গাছবাৰী নিবাসী ৰুণুমি নাথ বাইদেউ, তেখেতক গুৰু হিচাপে ল'লোঁ। লৈ পেলাই তেখেতক গুৰু হিচাপে লোৱাৰ পিছত বাহিৰত নাম পৰিৱেশন কৰি আছোঁ, ৰাইজৰ বহুখিনি সমাদৰ পাইছোঁ, তেনেকৈ আৰু গাই আছোঁ এতিয়া। আপোনাৰ নাগাৰা নামৰ দলটোৰ নামটো কি? কৃষ্ণলীলা নাগাৰা নামতী দল বৰ্ণৰিজা। আৰু আপুনি নাগাৰা নাম দলত অহাৰ আগতে বা আপোনালোকৰ যিটো নাগাৰা নাম দল আছে সেই দলটো গঠন কৰাৰ আগতে আপোনাৰ স্বামী মানে ইতিমধ্যে নাগাৰা নামৰ সৈতে জড়িত আছিল, গতিকে ইমান বিশেষ অসুবিধা হোৱা নাই আপুনি নাগাৰা নামৰ পাঠক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰাৰ? তাৰমানে সচৰাচৰ যিখিনি হেৰিখিনি, যিখিনি তাৰমানে সামান্য জ্ঞানখিনি তেখেতৰ পৰাই লোৱা গৈছে, তথাপি যিহেতু গুৰু লাগে, সেইকাৰণে সকলোৱে আলোচনা কৰিছে আমি এজন গুৰু লাগে, গতিকে বাইদেউক তেনেকৈ গুৰু লগাওঁ আৰু আমি, ভালে আৰু, বাইদেউৰ পৰা বহুখিনি আয়ত্ত কৰিলোঁ তেনেকৈ আৰু। কিন্তু যিখিনি সাধাৰণ জ্ঞান সেইখিনি তাৰমানে আগতে আয়ত্ত কৰি লৈছে, গতিকে সেই ক্ষেত্ৰত বিশেষ একো অসুবিধা হোৱা নাই, হোৱা নাই। আৰু এতিয়া আহিছোঁ আপুনি যেতিয়া নাগাৰা নামৰ সকলো বিষয়বস্তুখিনি আয়ত্ত কৰি প্ৰথম নাগাৰা নামটো পৰিৱেশন কৰিবলৈ গৈছিল, ক'ত গৈছিল আৰু সেই ক্ষেত্ৰত আপোনাৰ অভিজ্ঞতাটো কেনেকুৱা হৈছিল? প্ৰথম মই সেইদিনা শিৱৰাত্ৰি আছিল আৰু, প্ৰথম নামখন ডেৰমাহমান আমি ৰিহাৰ্চেল কৰি পেলাই বাইদেউক সেইদিনা অনা হোৱাই নাছিল, নে আনিলোঁ, নাই অনা নাছিলোঁ কিজানি, তাৰে পিছতহে বাইদেউক আনিলোঁ, ৰুণুমী বাইদেউৰ, হয় হয়। তাৰপিছত আৰু হঠাৎ তাৰমানে আমাৰ নামখন আহি, এনেও শিৱ পূজাৰ দিনা বহুত দলৰ অভাৱ হৈ যায়তো কমিটিবিলাকৰ,
পিছত আর নামখন আহিল, আমি নামখন রাখিলো আর নারাহাকেও না থাকিলো, নলবাৰীত গেল। প্রথম ফিল্ম নলবাৰীত আছিল। তেখেতর লগত আজিও আমার আলহীর নিচিনা, এফালে কিবা জগন্নাথ ভিয়া বলে কয় তেখেতর নাম। তারপর গণেশ মন্দিরের অলপ যাব লাগে, তারপর ভাল প্রথম অবস্থাত ভয় লাগিছিল, যদিও ফিল্ডত গাই আছো ভয়ও হয় যে নাম, যেহেতু যদিও ফিল্ডত গাই পো না কিন্তু নাম প্রেমী আসিল, তো গতি নামর কিবা কিবি জানো, ভয়ও হয়েছিল যে ইমান দর্শক, বহুত দর্শক হয়েছিল সেদিনা, ইমান দর্শকর মাজত পারিম নে কেনকে, প্রথম নামটো গেল কিন্তু পিছন নামত ভয়তে কিবা হেৰি করতে অল্প ভয় ভয় লাগিল, পাহরা গেল, সেকেন্ড নামটো আধা করে থই দিল, তার মানে তেনকেই। তথাপিও তার মানে রাইজে বেয়া পো নাই, প্লাস আমি এঘরিয়া নাম আছিল, তেখেতক গোটেইখিনি কথা নামখন রাখতেই কই থই দিছো যে আমি এনেকুয়া এনেকুয়া, ধরক আপনি যেন তেওঁলোকেও দল পোৱা নাছিল, নতুন দল আর আমিও, তারপর আর গোটেইখিনি কথা কই মেলি, কিন্তু তেওঁলোকৰ পৰা আমি একো বেয়া হেৰি পোৱা না, বরঞ্চ তেওঁলোকৰ পৰা আশীর্বাদ পাইছো, যে নাকি আজিও তেওঁলোকৰ লগত আমাৰ রিলেশনটো চলি আছে আর তার মানে তেনেকুৱা। আর গতি যদি এতিয়া চাবলৈ যাও এই নামৰ জগতখনত আপোনাৰ অভিজ্ঞতা খুবই খুবই ধুনিয়া, আর এনেকৈ বার্তালাপ চলি থাকিব। এতিয়া প্রথমতে আপোনাৰ পৰা এটি গুরু বন্দনা, গুরু বন্দনার দুটিমান কলি শুনিব বিচাৰিছো। প্রথমতে মই এটি ঘোষাৰাই আৰম্ভ কৰো বাৰু। কিমতে হে ভকতি কৰিব তোমাক হৰি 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 হৰিয়ে ও মই মূৰমতি নজানো তাৰয়ো পাই, ও মই মূৰমতি নজানো তাৰয়ো পাই। আৰু বাইদেউ আপোনাৰ পৰিয়ালটো, পৰিয়ালটোত কিমান গৰাকী সদস্য বা আপোনাৰ পৰিয়ালটোত কোন কোন আছে? বর্তমান মোৰ পৰিয়ালটোত মোৰ ল'ৰা সন্তান এটি 8 বছৰ বাবুৰ, ইয়াও আৰু মই খাহু খবৰ নাই ঠুকাইছে। আপোনালোকে পতি পত্নী দুয়োগৰাকী নামৰ সৈতে জড়িত, আৰু নাম যেতিয়া নাম পৰিৱেশন কৰিব যায় বা নামৰ য'ত পৰি আপোনালোকৰ অনুষ্ঠান থাকে, সেই অনুষ্ঠানত প্ৰায় দুটা দল থাকে ন? থাকে, প্ৰায় থাকে। আৰু দুটা দলৰ লগত নাগাৰা নাম পৰিৱেশন কৰাৰ অভিজ্ঞতাটো আপোনাৰ পৰা জানিব বিচাৰিছো। আচলতে আমাৰ, মই বা মোৰ দলৰ সহযোগীবিলাকে আমি ডাবল পাৰ্টি হ'লেহে ভাল পাওঁ, দুটা দল হ'লে কিবা এটা যেন কিবা এটা যুঁজ আহে আৰু, তেনেকুৱা হয়, প্ৰতিযোগিতামূলক হয়, কিবা যেন প্ৰতিযোগিতাও নহয় কিন্তু কিবা এটা ভাল লাগে, বোলে তেওঁ যদি অলপ উন্নত কৰে বোলে নহয় আমি অলপ বেছি কৰিব লাগিব, কিন্তু য'ত ছিংগল পাৰ্টি হয় তাৰ মানে হ'লেও আৰু কথা নাহিয়ে তেনেকুৱাৰ নিচিনা অকণমান নৰম হয়, তেতিয়া অলপ সহযোগীবিলাকে অলপ তাৰমানে 19-20 কৰিব বিচাৰে আৰু, সেনেকুৱা আৰু। কিন্তু যেতিয়া এটা লগত থাকে নহয় দল, তেতিয়া তেওঁলোকে বোলে নহয় আমি অলপ হেৰি হ'ব লাগিব, এনেকুৱা আৰু, প্ৰত্যেকৰে এটা মনত কিবা এটা হেৰি, তেনেকুৱা এটা ভাৱ থাকে, বা কিছুমান বস্তু নজনা বস্তু এটাও সেইটো দলৰ পৰা আয়ত্ত কৰিব পৰা যায়, বা আপোনাৰ পৰা সেইটো দলে কিছুমান নজনা বস্তু আয়ত্ত কৰিব পৰা যায়, এনেকুৱা হয় নে বাৰু? হয় বাৰু, নোহোৱা নহয়, য'ত আমি ছিনিয়ৰবিলাক কিছুমান পাঠক আমাৰ বহুত প্ৰিয় পাঠক আছে, তেখেতসকলৰ লগত পঢ়িলে আমি চাওঁ বাৰু, নোচোৱা নহয়, যিটো তাৰমানে মোতকৈ মই ভাল যেন পাওঁ সেই বস্তুটো আয়ত্ত কৰিব চেষ্টা কৰোঁ, তথাপিও তাৰমানে ফিল্ডত যাই পটককৈ এজন পাঠকৰ পৰা কিবা এটা লৈ দৰ্শকক দেখুওৱাটো ইমান সম্ভৱ নহয় বাৰু, তথাপিও তাৰমানে নিজৰ যিখিনি আছে সেইখিনি তাৰমানে ডাবল পাৰ্টি হ'লে বোলে আমাৰখিনি আমি সম্পূৰ্ণ দেখাব লাগিব, তেতিয়া ৰাইজে বিচাৰ কৰিব যে কাৰ ভাল হয়, সেইটোৱে আৰু, সেইটোৱে আৰু। আৰু গতিকে আপুনি 6 বছৰ ধৰি আপোনাৰ নাগাৰা নামৰ ক্ষেত্ৰখনত যাত্ৰা অব্যাহত আছে, এই ইমানবিলাক ঠাইত আপুনি নাগাৰা নাম পৰিৱেশন কৰি আহিছে, যিবিলাক ঠাইৰ কমিটিয়ে আপোনাক নাগাৰা নাম পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনায়, সেই কমিটিবিলাকৰ আচাৰ ব্যৱহাৰ বা তেওঁলোকৰ কথা বতৰা এনেকুৱা পাইছেনে, বা তেওঁলোকৰ বিষয়ে ভাল বা বেয়া অভিজ্ঞতা, বা আপোনাক এই কথাটো এনে এইকাৰণে সুধিছোঁ যে বৰ্তমান সময়ত এনেকুৱা কিছুমান দেখিবলৈ পাইছোঁ যে কমিটি আৰু নাগাৰা নামৰ দলৰ মাজত কিছুমান ক্ষেত্ৰত মানে বাক বিতণ্ডা চলে, গতিকে এই এনেকুৱা আপোনাৰো হৈছে নেকি? আচলতে হয়, আমি পাই থাকোঁ ফেচবুকত, ইউটিউবে হওক, বহুত কমিটিৰ লগত
তেতিয়া আসলে মোর হিসাবত আর কিন্তু মানে এই রাইজর আশীর্বাদ বা ভগবানের কৃপা বলে ভাবি লব লাগিব। যদিও মানে বহুত বছর হওয়া নাই, মোর আজি ছ বছর সম্পূর্ণহে হল, সাত বছর এই শিব পূজা যাওয়ার পিছত মোর সাত বছর সোমাল আর দলটো, কিন্তু আজির তারিখক লাগি সেকারণে মানে কইস যে রাইজর আশীর্বাদ আর ভগবানের কৃপা তেনেকা কতো হওয়া নাই। কিন্তু যত মোর কেতিয়াবা ধরাসুন যদি মানে সাতটাত যাবলগা সাতটাত পাইছো, মোক যদি কমিটিয়ে বাহিরের কইছে যে ইমান দেরি হল ইমান দেরি হল, যেহেতু মোর ভুল হয়েছে মানে সময় যাই পোয়া নাই, মানে নিজে সরু হোক তেনেকা আজির তারিখক লাগে কোনো এখন কমিটি নাই যত মোর লগত বেয়া বেহি এনেকা আর নাই, সেটা আর ভবিষ্যতেও নহক ঈশ্বরের ওসরত আমি সেটাই বিচারো। কারণ রাইজেই রজাতো, রাইজর কারণে আমি ফিল্ডখান পাই আছো নহয়নে বারো, রাইজর লগত বেয়া হওয়া তো এটা উচিত নহয় বলে মানে ভাবো আর গতি যেহেতু শিল্পী আমি গোটেখিনি হজম করব চেষ্টা করো। হয় কিছু ঠাইত আমি যাই নাপাও সময়ত, কেতিয়াবা মোর নাগরিকজনের কিবা হয়, কেতিয়াবা গাড়িরে কিবা হয় থাকে, কেতিয়াবা তারমানে সময়ত যাই পোয়া অনুষ্ঠান প্রায় কমেই থাকে, অল্প হলেও দশ মিনিট হলেও ইফাল কিপাল হয়, কিন্তু যেদিন অল্প দেরি হয় যদি কোনোবাই কয়ো তারমানে আমি কণা কলা হয়ে থাকো আর নুশুনা ভাও জুড়ি পিছত তেতিয়া রাইজখনের লগত আমি যেতিয়া একো উত্তরই নেদিম, রাইজখনে আমাক কি বেয়া পাব তেনেকুৱা আর আসলতে রাইজেই রজা, রাইজেই রজা। আর এটা বাইদর পড়া আনিতি নাগারা নামর দিহা শুনিব বিচারিছো। মই এতি এই বছরত এতি নতুনকে নাম লৈছিলে তারমানে সুপর্ণার বিয়া বলি, তারে এতি দিহা গাই দিছো। ঠিক আছে বাৰু। সময় কেতিয়া কি পাপ করিলু, কি লিখিলা বিধা তাহাই, সরু হৈ থাকোতে কিয় মরিলু, আর মোর ইসানা আর আপনি যেহেতু নাগারা নাম পরিবেশন করে আপনি নাগারা নাম ভাল পায় বলে কৈছে, এটা আপনার জানিব বিচারিছো আপনি আপনার বাহিরে আর কোনগী পুরুষ পাঠকর নাগারা নাম শুনে ভাল পায় বা কোনগী পুরুষ পাঠকর নাগারা নামর প্রতি আপনি অনুপ্রাণিত? হয় আসলতে কলে কব অল্প টান, কারণ মানে প্রত্যেকজন পাঠককে শ্রদ্ধা করো ভক্তি করো প্রত্যেকজনকে ভাল পাও, তথাপিও পুরুষ পাঠকর ভিতর মো জনপ্রিয় পাঠক হয়েছে কৈলাশ তালুকদার দেব। আর কৈলাশ তালুকদার দেবর নাগারা নাম খুবই ভাল লাগে, ময়ও ভাল পাও। আর এটা আপনার বিচারি কব বিচারিছো মহিলা মহিলা পাঠকর ভিতর মহিলা বলে কলেও মই গোটেইখিনিকে ভাল পাও, তারে ভিতর তারে ভিতর সবতক বেশি ভাল পাও মই মোর গুরু রুণুমীনাথ বাইদেব। আর এতিয়া লাহে লাহে আহি অনুষ্ঠানের শেষ পর্যায়ে পাইছো, আর আপনাদের যদি বাইদক আপনাদের যিকোনো ধর্মীয় অনুষ্ঠানত নাগারা নাম পরিবেশনের কারণে যোগাযোগ করব বিচারে তেনহলে স্ক্রিনত দেখা পাওয়া নাম্বারট পনপটিয়াক যোগাযোগ করব পারিব। আর শেষত মোর এই ভিডিওটির যোগেদি মোর দর্শক সকলক বা অসমবাসী রাইজক আপনি কি কব বিচারিব? হয় দীপেন রাজবংশী লিখা ন, দীপেন রাজবংশী চ্যানেলটক আপনাদের মরম দিয়ক, আশীর্বাদ করক, লগতে এওক আগবাড়ি যাওয়াত আপনাদের সহায় করক, এইখিনিয়ে মোর কবলগা। ধন্যবাদ।